तो लोकल लो पूरा लुक तो चेंज हो गया टाइगर यार मेरा टाइगर तो आमी दुनिया के एग्जॉस्ट लगा मजा एग्जॉस्ट करल और बच्चा के टाइप यार कोई कोई साइज साइज तो सब ना एकन पल्सर 200 हो गई भाई तो पे मिली के साइज है भाई फाल लगे रे की बात है क्या कोई मापी अपमान मॉडिफिकेशन जो फर्स्ट वस्तु याते लागबो इतो कमन हाथ धरा धरी कोई दिसो और गुते गाड़ीखन तो लाखत होय तो इतो लगाय लवे स्विच होय स्विच करत बैकलिट असे इते मा हमदिन पम राइडो तुलाबो ने कम ओंदि गसे आज जे প্রথম দিন আইছিল আনবক্সিং আর এইখিনি একেলগে দেখা দিম আজি কালিতো পুরা গোপ্রো এঙ্গেলটাই খারাপ হয়ে গেছিল মানে ডিম্ব পাহরি গেছিল বাট আজি আই হোপ কি গোপ্রো এঙ্গেলটা ঠিকই আছে আপনাদের কমেন্ট করে দিব মই এটা ওলাই গেলে কেনেকুৱা লাগি আছে এইটো সেটটো ঠিকই আছে কি না ভাই টাইগার ইয়ার মেরা টাইগার ইয়াতে গোটে ফোন সোন খিনি কানেক্ট করলো দেখিছে পুরা নেট পুরা ব্যাটারি সাথে সব খিনি আহি আছে এটা প্রথম আর মই যাম সবসে প্রথমে গাড়িখন পূজা করব আর এটা গাড়িখন পূজা করার আগতে সবসে প্রথমে আমি গাড়িখনত করি আনো অকমান ওয়াশিং অকমান কালি আহতে আহতে ধুলি চুলি লাগি গেল মানে বোকা চোকা লাগি গেল ভাই কালি আহিছো ন একদম এনেকুৱা ফালি আহিছো যেন মানে ওখরা মুখরা যত গাত তাত আছে ফিলে হওয়া নাই এনেকুৱা লাগে এক্সপ্রেসত চলাই আছো ভাই একদম কুচবি ফিল নেই হতা পারফেক্ট ডিসিশন লৈছো বাকি বাইকখন দেখাম বাৰু আপোনালোকক এতিয়া টায়ার প্রেসারৰ ওয়ার্নিং আহি আছে কিলে টায়ার প্রেসারটো দিব লাগিব আৰু টায়ারটো মই জানে নাইট্রোজেন দি দিও নাইট্রোজেনো দিব লাগিব ডাইরেক্ট সবসে ফার্স্ট আমি টায়ার প্রেসারটো ডালি আনো কারণ হেতু ওয়ার্নিং আহি থাকিলে ভাল লাগে মনটো আৰু এইটো বাইকখন মই রোড মোডত চলাই আছো রোড মোডতে এই ক্রেজি হৈ যায় স্পোর্টস মোড দিলে তো তেতিয়াই ফুল পাওয়ারটো ইউটিলিটিটো ইউজ হয় তেতিয়া তো আৰু পাগল হৈ যায় বাইক মোর পুরো একদম ফালিব মন গেছে লিটারেলি এনেকা ফিল আহি আছে বাট বেশি ফালিব নোৱাৰো কারণ ইতিয়া 5000 আরপিএম এর আগত চলাব মানা আছে ইঞ্জিনটো যেহেতু ব্রেকিং হব আছে ইয়াতে লিখা আছে 5000 আরপিএম এর উপর চলাব ইতিয়া নোৱাৰো বাট 5000 আরপিএম মানে এইখন বাইকত 120 লে যায় 5000 তো চলতা হ্যায় ভাই চলতা হ্যায় ভাই কিয়া গাড়ি হ্যায় ইয়ার একদম লিটারেলি একো ফিল হোৱা নাই একোই ফিল নহয় হায় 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 আর ইয়ারে এক্সজস্ট নটটো কেনেকুৱা লাগিছে কব হেইটো চেঞ্জ কৰাব লাগিব বাৰু ইতিয়া স্টকটো আছে তাৰ পিছত এইটো আমি ধুনিয়াকে এক্সজস্ট লগাম মজা এক্সজস্ট কৰিলো দিল্লী গৈছিলো মই আপোনালোকে গমে পাই তো তাতে সাইট হৈ আহিছো এতিয়া এক্সজস্টটো হেৰি কৰিব লাগিব আৰু এটা মই গলতি কৰি দিলো এতিয়া ৰিয়েলাইজ কৰি আছো ভৰিত মই চেণ্ডেল পিন্ধি আহিলো মোৰ ভৰিখন জ্বলিব বাকী ইমান ডাঙৰ ইঞ্জিন ন বেয়া হিট মাৰি আছে মোৰ ভৰি জ্বলি গলেহে আৰু আজি আৰু ভিতৰে সোমাই দিওঁ পুৰা একদম চাওঁ মানুহে কেনেকুৱা ৰিয়েক্ট কৰে সিমান হিউজ বাইকখন কেমেৰাত অকণমান বুজিটো নাপায় চাগে নাজানো বাট ইটছ ৰিয়েলি হিউজ আৰু গাড়ীখনটো এতিয়া ষ্টক আছে ইয়াতে বহুত কিবা কিবি কাম কৰিব লগা আছে গম পায় এডিভি বাইক হয় তো ইয়াতে পেনিয়ৰ্চ লাগিব কিবা লাগিব লাইটছ লাগিব আৰু হিউজ হ'ব এইখিনিতো একোৱেই নহয় কুচবি নাই আৰু চিটি এনেকুৱা ট্ৰেফিক পালে বেয়া হিট মাৰে বাট কথা নাই মানে অকণমানে সোমাব লাগিব সেইকাৰণে সোমাই দিলোঁ মানুহৰ অকণমান ৰিয়েকশ্যনে চাওঁ আৰু বাচ্চাকেইটাই বেয়া ঘূৰি ঘূৰি চাই আছে গাড়ীত ভাল লাগিব আৰু ভাল লাগে আৰু আমাৰ এইখিনি এৰিয়াত স্পেচিয়েলি এনেকুৱা টাইপৰ বাইক নাই আই গেছ মই আজিলৈ দেখা নাই মানে আছে যদিও কাৰোবাৰ বাট যিমান দূৰ মই জানো আৰু নাই আৰু বাইক ইয়াতেতো আৰু বেয়া ৰিয়েকশ্যন পোৱা যায় আৰু এক্সজষ্ট নটটো যদিও ষ্টক আছে এটাতো খাটনাক লেভেলৰ আৱাজ আছে কেমেৰাই বাৰু জাষ্টিচ নকৰে আই ন কেমেৰাত বুজি নাপাব বাট ৰিয়েলত অকণমান এটেনশ্যন গ্ৰেপ কৰে বাৰু মোৰ ভৰিখন চেছ একটো মই চেণ্ডেল পিন্ধি আহিছোঁ গাল্টি কৰিছোঁ আৰু ওপৰ চাইছোঁ টাউনৰ ভিতৰত সোমাই দিছোঁ আৰু গাড়ীখন গৰম হৈ গৈছে ভাই এই গাল্টি নেই কাৰণে আৰু টাউনৰ ভিতৰত সোমালে ৰাতি ৰাতি সোমাম এই দিনত যদি সোমাব লাগে মানে চেছে আৰু কেলা ইতা স্পোর্টসত নাইয়ে রোড মোডত আছে পাওয়ার কমি আছে স্পোর্টস মোডত দলি মারি দিব
ইয়াতেও হাওয়া দিব আহতে সবে বাইকখন চাই আছে ভাল লাগে এনেকুৱা ৰিয়েকচন দিলে অনৰজনো উঠি আছে বাইকখন চাব কাৰণে কই কল হাওয়া সবত দিয়া আৰু ইতিয়া উফ কি গৰম 38 ডিগ্ৰি 39 ডিগ্ৰি 38.5 ডিগ্ৰি সেলসিয়াস আৰু আই হোপ এবাৰ টায়াৰৰ ৱার্নিং টু নাহে কাৰণ এটি ইয়াতে 12 দেখাই আছিলে আৰু 12 মই কিমান দিব লাগে নাজানো তো পি এছ আই তে দি দিলো আই হোপ কি ঠিকে থাকিব ইয়াতে পি এছ আই অপশ্বন টু কিয় আহা নাই কব নোৱাৰো ইউনিটত আৰু আজি ইতিয়া টাউনৰ ভিতৰে ভিতৰে যোৱা নাই ডাইৰেক্ট হাইৱেৰে ওলাই আছো এনে বহুত বেছি গৰমো আছে আৰু গাড়ী হিট মাৰি আছে ইতিয়া হাইৱেতে মাৰি আছে ভৰি জ্বলি যাব যেন লাগি আছে নৰ্মেলি গৰম বহুত টাউনৰ ভিতৰত আৰু ট্ৰেফিকো হয় তো ইফালে আৰু সোমাই থকা নাই তো এতিয়া বাহিৰে বাহিৰে গৈছে এটা বাইকখন ধু এৰৰ ৱার্নিংটো গায়েব হৈ গ'ল মানে চলাৰ পিছত অলপমান চলাৰ পিছত পাই গ'লো ৱাশ্বিং চেণ্টাৰ ভাই এতিয়া বাইকখন ঠাণ্ডাও হ'ব লাগিব অকণ হয় ধুব কাৰণে না নোহোৱাকে পানীও মাৰিব নোৱাৰিম তো টাইমে লাগিব দৌৰিয়ে হ'ল অকণমান 12টাই বাজি আছে অলমষ্ট 11:39 হৈ গ'ল বঢ়িয়াকে ৱাশ্বিং চোৱাশ্বিং আৰু এতিয়া চলো কি গৰম ৰে ভাই কি গৰম আৰু এতিয়া মন্দিৰত যোৱাৰ আগতে পিটিককে এবাৰ গাটো ধুই লওঁ মানে এতিয়াতো গা ধুইছিলোঁ বাট ইমান ঘামি চামি গ'ল তো অকণমান আনফ্ৰেছ আনফ্ৰেছ লাগি আছে দেৰিও হৈছে এইফালে 12টা 12:30 বাজিল চলো কৈ নাই পিটিককে বেছি দিন নালাগে 2 মিনিটতে গাটো ধুই কিনে ডাইৰেক্ট ওলাই দিম মন্দিৰ আমাৰ ইয়াতো হৈ আছে কিবা কনষ্ট্ৰাকশ্যন ভাই গজাল চজাল পৰি থাকিব ভয় লাগে সেনেকুৱা নতুন টায়াৰত বোলে পামচাৰ হ'ব লাগিলে তাকো ইমান দামী টায়াৰ ভবিদ্যা ভয় লাগে আৰু আহি গ'লো গা পা ধুই আৰু এতিয়া মানে চেটআপটো লৈ নাযাওঁ সকলো মানে কাষতে আছে তো নৰ্মেল হেলমেট এটা লৈ লৈছোঁ এছাৰিছোঁ মানে গোপ্ৰ চোপ্ৰ অকণমান পাব দিগদাৰো হয় গতিকে পূজাটো কৰি আহোঁ আৰু চাইজটো চাওক না এইখন পালচাৰ 200 হয় এইখন কেমেৰাটো একো বুজি নাপায় ষ্টিল তলক চিধা মন্দিৰত লগ পাই আছোঁ আৰু এইফালে আহি পাই গ'লো মন্দিৰ এতিয়া বৰিয়াকে ৰূপ চাকি গোটেইখিনি লৈ ল'লোঁ মানে চাকিটো মেইন চাকিটা জ্বলাই দিম তো তেল লৈ ল'লোঁ এই প্ৰসাদ চলাই হৈ গ'ল বঢ়িয়াকৈ পূজা চূজা কৰি মিলি এইফালে ইয়াতে বান্ধি দিলোঁ এইডাল এতিয়া চলো আৰু মন্দিৰৰ পৰা পূজা চূজা কৰি চিধা এইফালে আমি আহি গ'লোঁ খাব কাৰণে এইফালে উৰাই পেলাইছে এই গাড়ী কি কবি বম জুই ভাই অকমান আগৰ পৰা চাই আহক কাহিনীটো মানে বাইকখন মোৰ কেনেকে আহিছিলে আৰু কি কি মডিফিকেশ্যন কৰিছো তো বাইক টু ট্ৰাইম শ্ব'ৰুম 9:30 আমার শোরুমত তোমার বাইকখন আহি পাবো তো তুমি আই পেলাই চেক করব পারা আমি আনলোডিং করার পর তুমি আরম্ভ করব আচ্ছা এই ফালে আহি পাগলো প্রাইম শোরুম এই ফালে ইউটার্ন মারি কেন আহিব লাগিব আৰু একচুয়ালি আজি আমাৰ নামিব বাইকখন তো বাইকখন উত্তৰাব কানে আহিছো আৰু বক্স অলৰেডি খুলিয়ে দিলে বাট অকমান মোৰ দেৰি হৈ গল হতে এতিয়া ভাই ফার্স্ট টাইম যেতিয়া দেখিছো ন আই ফিল লাইক ক্রাইং সন্মুখত নিজৰ মানে ড্ৰিম বাইকখন আছে এনেকুৱা পুৰা হাতাই আছে বস্তুবিলাক ফিট কৰা নাই আৰু ফিট কৰিবৰ কাৰণে আছে এতিয়া পুৰা নৰ্মেলি এনেকুৱা আহিছে চবে মিলি কিনে চাই আছে ভাই ভাল লাগে দেই কিবা এটা মানে কিয় পাতা ইয়াৰ মোৰ একদম ৱৰ্ড নোহোৱা হৈ গৈছিলে যাৰ কাৰণে মই ব্লগে কৰা নাই যে যেতিয়া ভইচ অভাৰ দি আছোঁ এটাৰো এটা ক্লিপ আছে ভাই মানে মই মেচমেৰাইজ হৈ গৈছোঁ বহুত বহুত বেছি এক্সাইটেড আৰু এইফালে বাইকখন এতিয়া লৈ আছে মানে ফিট কৰিব লাগিব গোটেইখিনি পাৰ্টছ খুলি মিলি কিনে আহিছিলোঁ কাষত পূজাও হৈ আছে একচুৱেলি মানে সিদিনা আছিলে 7 ছেপ্টেম্বৰ মানে গণেশ পূজা তো ইয়াতে অকণমান বাহিৰত ৰখি দিছোঁ ফাৰ্ষ্ট পূজাটো হৈ লওক তাৰপিছত বাইকখন ফিট কৰিব আৰু বহুত লাকি আছিলোঁ যে আমাৰ বাইকখনৰো পূজা কৰি ল'লোঁ একেলগে বাট বহুত ধুনীয়া দিনত আহি গৈছে 7th of September তাৰপিছত ষ্টাৰ্ট হৈ গৈছে গোটেইখিনি ফিটিংচ ফুটিংছ আৰু নিজৰ বাইকখন এনেকৈ ফিট হৈ থকা দেখি কিনে ভাল লাগিছে লাহে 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 মানে শ্বেপটো লৈ আছে আৰু মেইন জোকাটোৰ পৰা বস্তুবিলাক লাগি আছে সন্মুখত বিগ চি কেতিয়ালৈ লগা নাই বাট পূজা চূজা হৈ গ'ল ভাই আৰু মইতো এচি বাদ দি একদম তাতে বহি লৈছোঁ বাইকখন চাই আছোঁ ভাল লাগি আছে কিবা আৰু এইফালে জোনাত ভাইকো কল কৰি দেখালোঁ বাইকখন আৰু লগৰো চবকে কল কৰিলোঁ মানে বেয়া এক্সাইটেড আজি মানে ফাইনেলি নতুন বাইক আহিছে আৰু এনেকৈ এনেকৈ প্ৰসাদ চখাদ খাই মেলি মোক অকণমান হাত ধৰা ধৰি কৰি দিছোঁ আৰু গোটেই গাড়ীখন ফাইনেলি পুৰা একদম ৰেডি হৈ গ'ল গোটেইখিনি বস্তু লাগি গ'ল আৰু হিয় হি যাব টাইগাৰ পুৰা একদম ৰেডি হৈ গ'ল আৰু এতিয়া কৰিম আমি অকণমান মডিফিকেশ্যন মানে অকণমান যিখিনি ছেফটিৰ বস্তু আছে সেইখিনি আজিয়ে লগাই লওঁ কল ছেফটিকে চাফ কৰি মানে পাংগা নাই ফালে আহি গ'ল আমাৰ ফাৰ্ষ্ট বস্তু যিটো ফাৰ্ষ্ট বস্তু ইয়াতে লাগিব সেইটো হৈছে টেংক গাৰ্ড মানে তলততো গাৰ্ডটো আছে বাট ওপৰত যিটো টেংকত থাকে টেংকত গাৰ্ডটো নাছিলে তো সেইটো লগাই ল'ম ভাই বহুত এক্সপেঞ্চিভ দে এইডালৰ দামে 48,000 আছে এই লোহাডালৰ দাম হয় মানে সেই দিয়কচোন মানে এলুমিনিয়াম আৰু এইফালে এতিয়া নামটো লিখি আছোঁ মোৰ স্ক্ৰীণখনত মানে ৱেলকাম জেমছ বুলি আহি যাব ভাই ফাইনেলি আৰু এইটোৰ কাৰণে কিমান দিন ৰখিছোঁ দিন ক'ত বছৰ ৰখিছোঁ আৰু এইফালে এতিয়া মই কাষতে বহি লৈছোঁ পুৰা বাইকখন নিহাৰি আছোঁ আৰু ফিটিং ফিটিং ষ্টাৰ্ট হৈ গৈছে ভাই দেখোঁ না মেরে কিতনা খুজ হে মেরে ফাইনালি সেইফালে লাগি গল পুরা এইডাল আর এইডাল লগালে পুরা লুকটোই চেঞ্জ হয়ে গেছে গাড়িখন কি বাল্কি লাগিছে কি হিউজ লাগিছে আর বহুত কাকি লগাব আছে বাৰু আজি জাস্ট বেসিক সেফটির কারণে এইখিনি লগাই লৈ ললো আৰু ভাই সেক্সি লাগিছে মজা লাগিছে আৰু নেক্সট এইফালে আহি গ'লে তো মোষ্ট ইম্পৰ্টেণ্ট এচেচৰিজ মানে হেডলাইটটো প্ৰটেক্ট কৰিব কিবা কাৰণে যদি পাথৰ চাথৰ লাগে হেডলাইট ফাটিব লাগে ন ভাই হেডলাইটটো লাখত হয় তো এইটো লগাই লোৱাই ভাল হ'ব তো এইখন
এখন সব পাতলা আছে গ্লাসে অফিসিয়াল ট্রাইম্পরে আহে তো এখনে লগাই দিও ডাইরেক্ট এই রিস্ক নেই এখন লগাবো কানে আকো গুতে উপমুখা খুলিব লগা হইছে ভাই মানে মাউন্টটো ফিটৰত লাগিব ন তো ইকা আৰু কি লেংটা লেংটা লাগেবে গুটেই আগৰখিনি খুল দিয়া পিছত ই আৰু হৈ গল ফাইনালি গুটেখিনি রেডি কুৰা গ্রিলটো লাগি গল আৰু সাইডতো গ্রিলটো লাগি গল অল সেট অল ক্লিয়ার আৰু লাইটটো জ্বলাতে পুৰা ক্রিস্টাল ক্লিয়ার হেভ টেনশন নাই আৰু অকমান খৰচ গলে এখনত 9000 সামথিং লৈছিল আৰু ফিটিং চাৰ্জো 6000 মান গৈছিল দুটা মিলি কেনে তেল মোৰ কিবা 62000 নে কি গৈছে এই দুটা এসেসরিজ ফিটিং প্লাস দুটা দাম মিলি আৰু ইফালে এতিয়া বাইকখনত এবাৰ বহি কেনে চাই আছো ফার্স্ট টাইমৰ কাৰণে ইটস মাই টাইগার চলো হবি ব্যাক টু প্রেজেন্ট আৰু ব্যাক টু প্রেজেন্ট এতিয়া অকমান ৰাতি হৈ আছে আৰু আমি যাম এতিয়া টাইগারখনক উলাই লৈ যাম সবসে ফার্স্ট আপনাদের দেখা পাইছে ইয়াতে যিকেটা লাইট হয় মানে সুইচ হয় সুইচ কেটাত ব্যাকলিট আছে বুড়িয়াকে লাইট জ্বলি আছে হেতু বহুত বেশি ভাল লাগে টাইগার খন কেতিয়া মতো থাকে আৰু ইয়াতো আছে আৰু ইতিয়া চলতে চলতে কৈ আছো চলতে চলতে ফার্স্ট উলাই লও নহলে গরম লাগি যাব হায় এক্সজস্ট নালাগতে এনেকা পিয়ারা সাউন্ড ইয়াৰে লাইটটো চেঞ্জ কৰিব লাগিব হেজ অফ নাও ইতিয়াতো ঠিকে আছে আৰু ইতিয়া সবসে ফার্স্ট যাম মই মিনালদার তালে ফার্স্ট মিনালদাক পিক কৰিম অকমান ৰাতিকে উলাইছো ইতিয়া বাজি আছে 8:44 অকমান মানে নহলে কি হয় বহুত ট্রাফিক ট্রাফিক থাকে টাউনৰ ভিতৰত সেইকাৰণে উলাই নাহো আৰু ভাল রাতে টেনশন নাই বুড়াকে ঠান্ডাও পড়ছে অকমান তো এটা বড়িয়া লাগবে ওলাই কেনে আর এইটাই নয় ইয়াতে গাড়িত বহুত কাকি ফিচার্স আছে ইয়াতে যেহেতু নেক্সট ভিডিও হবো মানে ভাবিছো ইয়ারে গোটে ফিচার্স কিনে আপনার এক্সপ্লেইন করিম কেন আছে কি আছে আর বহুতে সুদি আছে BMW কেন নলো এইখন কেন নলো তো সেইটার একেলগে এনসার দিয়ে দিম আর এনেকা এনেকা খতরনাক স্পেশাল বস্তু আছে ন যেটা দেখা হবো আর এইফালে ফগ ল্যাম্পও একটা আছে এটা অকন বেলেগ টাইপের ফগ ল্যাম্প লাইট বার লগাব লাগিব বনাম নেক্সট ভিডিও দেখা পাই যাব আর এটা মানে মিনালদার লগত গই কেনে কসম সে আর এখন চলাই কেনে কিবা এটা নেক্সট লেভেল ফিল আছে বহুত বেছি ভাল লাগে ভাই চলাই থাকিব মন যায় আর রাতে স্পেশালি মজা লাগে এটা ধুনিয়া ঠান্ডা ঠান্ডা পড়ছে কোরবাত রাইডত ওলালহে এটা আমি শান্তি নাপাম রাইডত ওলাব নে কম মন গেছে আজি এটা পলাম অকমান কাম সাম খিনি আছে তারপর আমি ওলাই দিম বুড়াকে এইফালে আহিবা গেলো মিনালদার তালে ধরেছো উঠা বিন্দাস নাই নাই রোড মোডত আছে স্পোর্টসত দিয়াই নাই লাইটটো এডজাস্টমেন্টটো বহুত খারাপ আছে পুরা হাত এড়ি দিছো ক্রুজ কন্ট্রোলত আছে গাড়ি গই আছে সিধা কি লাগে আর কি লাগে আর একচুয়ালি মানে উলাই আইছো এনে এটা স্পিন মারি যাও বাইকখন চলাবৰ কাৰণে মন গৈ আছিল কতনো যাও এতিয়া তো কাৰণ উলাই আইছো চাহ তাহ খাই যাও আৰু অকণমান ব্লগো কৰি যাও আৰু মানুহ চানুহ আছে এতিয়া অকণমান ৰিয়েকশ্যন দিয়ে যদি দিয়ক আৰু লোতে ধৰিছো বৰ্তমান অলপ ইউজটো হৈ লওঁ আহি মানে ইমানমান বাঢ়ি যাব এইখিনি এক ইঞ্চিমান আৰু এইফালে অকণমান মিনালদাৰ চাই আছে গাড়ীখন কেনেকুৱা কি বহি মিলি কেনে আৰু চাহ তাহ খাই কেনে মিনালদাৰ লগত এতিয়া বঢ়িয়াকে আহি গলো আৰু ৰাতি ইমান কিবা এটা মজা লাগি আছে চিধা একদম ক'ৰবাত ওলাই দিব মন গৈছে ট্ৰিপত আৰু মিনালদাৰ বাইকখন ঘূৰাই ওলাই যাওঁ সিফালে ক'বে লাডাখ চাডাখ ফিল হৈছে নতুন ভিডিও।